হেল্ল' ফ্ৰেণ্ডছ, চাকৰি সম্পৰ্কে খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকক দিবলৈ লৈছোঁ। সেইটো হৈছে চৰাইদেউ ডিষ্ট্ৰিক্টত তিনিটা চাৰ্কুলৰ পিছত কেইটামান জব ওলাইছে, কণ্টেক্সুৱেল জব, আৰু যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ। আৰু কাইলৈ ৱাক ইন ইণ্টাৰভিউ আছে, জানি লওক আহক আমাৰ কি কি ডকুমেণ্টছ লাগিব, ক'ত ক'ত ওলাইছে। ইয়াত দিছে ফিল্ড এছিষ্টেণ্ট জব, দিছে সোণাৰীৰ ৰেভিনিউ চাৰ্কুলৰ 6টা পোষ্ট ওলাইছে, আৰু দুমাহৰ কাৰণে নিযুক্তি দিয়া হ'ব কণ্টেক্সুৱেল পোষ্ট, আৰু 13,048 টকা তেওঁলোকৰ দৰমহা দিয়া হ'ব। মাহমৰা ৰেভিনিউ চাৰ্কুলত 8টা পোষ্ট, সাপেখাতি ৰেভিনিউ চাৰ্কুলত 5টা পোষ্ট ওলাইছে, টোটেল পোষ্ট আছে 19টা পোষ্ট ওলাইছে। আৰু আমাক এলিজিবিলিটি ক্ৰাইটেৰিয়া দিছে HS পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ, লগতে কম্পিউটাৰ নলেজ থাকিব লাগিব। ডিউটিৰ ক্ষেত্ৰত হৈছে আপোনালোকৰ যিটো জিঅ' টেকিং কৰাত সহায় কৰিবলৈ মিছন বসুন্ধৰা 2.0 এপ্লিকেশ্যনত, আৰু লাট মণ্ডলৰ সহায় কৰি দিবলৈ ক্ষেত্ৰত। আৰু যিসকল নিবনুৱা যুৱক যুৱতী আছে আপোনালোকে কাইলৈ যাওক, আপোনালোকৰ ডকুমেণ্টছসমূহ লৈ যাওক, আৰু এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট যদি কিবা আছে, কম্পিউটাৰ চাৰ্টিফিকেট, এডুকেশ্যন কোৱালিফিকেশ্যন, সকলো এটা ছেট বনাই জেৰক্স কৰি ল'ব, ছেল্ফ এটেষ্ট কৰি পিনে, লগতে ফটো কপি লৈ যাব, যাতে পটককৈ ফটোটো বিচাৰিব পাৰে। আৰু আপোনালোক কাইলৈ আপোনালোক যিটো ইণ্টাৰভিউ হ'ব তাত বহকে। সৰু হ'লেও আমাৰ কাৰণে খুবেই এটা গুৰুত্বপূৰ্ণ চাকৰি বৰ্তমান সময়ত। আৰু এটা পিঅ'লিয়াত দিছে, NBA দিছে, পিঅ'লি কণ্টেক্সুৱেল, আৰু ইয়াত পাৰ্মানেণ্টৰ কাৰণে কোনো গভটৰ এগেইনষ্টত যাব নোৱাৰে বা পাৰ্মানেণ্ট কৰিব এখন দাবী উত্থাপন কৰিব নোৱাৰে। এয়াই আছিল আজি গুৰুত্বপূৰ্ণ খবৰটো। প্ৰথমবাৰ যদি মোৰ চেনেলটো আপুনি ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো দবাই অল নটিফিকেশ্যন অন কৰি থাকিব। ধন্যবাদ, জয় অসম।